নমস্কার, মই সিমৰণ সমাজদাৰ আৰু মই এইবাৰ বি এ এল এল বি ছেকেণ্ড ছেমৰ ষ্টুডেণ্ট হয় আৰু মই এবাৰ বহুত বেছি এক্সাইটেড কিয়নো মই এবাৰ প্ৰথমবাৰৰ বাবে ভোট দিব গৈ আছোঁ আৰু নিজৰ কেণ্ডিডেট নিজে চুজ কৰিম এবাৰ যে মোৰ দেশক কোনে আগুৱাই নিব পাৰে, কোনে কেনেকৈ ডেভেলপ কৰিব পাৰে। আৰু সকলোকে ক'ব বিচাৰিছোঁ যে আহক আপোনালোকেও ভোট দিয়ক। আমি সকলোৱে মিলি যাতে ভোট দিয়াটো এটা ফেষ্টিভেলৰ নিচিনা আমি পালন কৰোঁ, এটা উৎসৱৰ নিচিনা আমি সকলোৱে মিলি যাতে আমাৰ নিজৰ কেণ্ডিডেটক চুজ কৰোঁ, কোনে আমাৰ ভালকৈ সহায় কৰিব, কোনে আমাক আগুৱাই নিব সকলো ক্ষেত্ৰত। তো আহক আমি সকলোৱে মিলি ভোট দিওঁ এবাৰ। আৰু আৰু মই সকলোকে ক'ব বিচাৰিছোঁ যে ভোট দিয়াৰ দিনা নাহাকৈ যাতে নাথাকে, সকলোৱে যাতে ঘৰৰ সকলো মানুহ, সকলো মাতৃ পিতৃ, সকলো ককা আইতা সকলোকে যাতে ক'ব বিচাৰোঁ যে সকলোৱে ওলাই আহক, আমি ভোট দিওঁ সকলোৱে মিলি যাতে, কিয়নো আমাৰ দেশৰ কাৰণে এইটো বহুত বেছি এটা গুৰুত্বপূৰ্ণ বস্তু আৰু নিজৰ কেণ্ডিডেট চুজ কৰি আমাৰ দেশক আগুৱাই নিওঁ যাতে। ধন্যবাদ।